rajyot oibahoto hati manor hongkhat hatir upodropot atongkito rais tohilong korise bighai bighai hoisto kheti ei drishto bihalir bigot bohudin dhori bihalir bibhinna onsolot hatir jake solai hise upodrop শনিবারে নিশা অহা হাতির জাকে ভাঙি টসনস করে বাসগৃহ হাতির আক্রমণত কঠমপি প্রাণ রক্ষা এটা পরিয়ালর আনহাতে জামুকুড়ি হাটর দক্ষিণ প্রান্তত বন্য হস্তির উপদ্রব পানপুর বিষ্ণুপুর মালবস্তি পুরনিভেটি হকমাক অঞ্চলত বন্যহস্তির অবাধ মুক্ত বিচরণে নিদ্রা হৰিছে স্থানীয় লোকৰ খাদ্যৰ সন্ধানত বনাঞ্চল এৰি জনাঞ্চলত প্ৰৱেশ কৰিছে বন্যহস্তিৰ জাকে বন্যহস্তিৰ জাকটোৱে ধাননি খেতিৰ বিস্তৰ ক্ষতি সাধন কৰে বন বিভাগৰ ভূমিকাক লৈ এতিয়া অসন্তুষ্টি প্ৰকাশ কৰিছে সহা খেতিয়কে এই ধান কটা আধাখিনিয়া হোৱা নিচিনা হৈছে মানে আধা কেঁচাত ধান কাটিবলগীয়া হৈছে আৰু এফালে হাতী সহিয়তলি নষ্ট কৰিছে সহিয় মাজে মাজে হাতী ঘূৰি ফাকে তাতে আকৌ ৰাইজৰ সুবিধা নাই যে চৰকাৰী যিবোৰ টৰ্চ লাইট সেইবোৰ আমি টৰ্চ লাইট নাপাওঁৱেই কাৰণ আমাৰ এইফালে টৰ্চ লাইট দিব লাগে মানুহ চাই চাই টৰ্চ কিছুমানে বহুতে পোৱা নাই য'ত হাতীৰ জেগা তাত আমি টৰ্চ এতিয়ালৈকে পোৱাই নাই য'ত হাতী নাথাকে তাত টৰ্চ আছে কিন্তু আমাৰ এইফালে টৰ্চ নাই আমি দিন হাজিৰা কৰি খাওঁ আমাক টৰ্চ লাগে কিন্তু পাঁচদিন কাম কৰিলে তিনিদিনৰ খাবলৈ লাগে দুদিনৰ পইচা টৰ্চ আনিব লাগে ল'ৰা ছোৱালীক পঢ়াম ক'ৰ পৰা আৰু খুৱাম ক'ৰ পৰা দৈনিক মানে যাক হাতী আহে 15টা 16টা 20টা কিন্তু আমি এতিয়া কি কৰিম মানুহ যাক মানুহ হ'লেও মানে হাতী খেদিব নোৱাৰে সেই একেই দৃশ্য লক্ষীপুৰতো গোৱালপাৰা জিলাৰ লক্ষীপুৰ আঞ্চলিক বন বিভাগৰ অধীনস্থ বিভিন্ন অঞ্চলত ধাৰাবাহিকভাৱে অব্যাহত আছে হাতী মানুহৰ সংঘাত যোৱা নিশা বান্দৰমাথা গাঁৱত বন্যহস্তিৰ জাকে তাণ্ডৱ চলাই 15 পৰা 16টাকৈ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে লগতে কেইবা লাখ টকাৰ সা সম্পত্তি নষ্ট কৰে আনফালে বান্দৰমাথা গাঁৱৰে দৰিদ্ৰ কাৰ্তিকপালৰ বাসগৃহ বন্যহস্তিয়ে ভাঙি পেলোৱাৰ ফলত বিপাঙত পৰিছে পৰিয়ালবৰ্গ আহিছিল আধা ৰাস্তাৰ পৰা কাৰণে ঘূৰি লোৱা নাই একো নাই মেম্বাৰ লোৱা নাই বেছি দিন লোৱা নাই কোনো লোৱা নাই ৰাস্তাত আছে এতিয়া নাই যোৱা বছৰ ভাঙি দিছে না 6 মাহৰ আগতে 4 কেজি চাউল পাইছে ৰাজ্যত এইদৰে প্ৰতিদিনে উদ্বেগজনকভাৱে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত বিহালীৰ পৰা পলাশ প্ৰিয়ম জামুগুৰি হাটৰ পৰা আনোৱাৰ হুছেইন লক্ষীপুৰৰ পৰা ফাৰুক আখতাৰ ৰিপৰ্ট এন বি নিউজ